আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিলে হে পাবুকো তাজি সোণহেৰা জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কত নাই যদি ৰয় আকাশৰে কোণতে মিষ্টাৰ ৰাজ কাকতি, অলপ আগতে আপুনি এজন মানুহক বেয়াকৈ মাৰপিট কৰিছে, যিজনে এতিয়া হস্পিটেলত জীৱন মৰণৰ যুঁজ কৰি আছে। এয়া কোনোবাই আপোনাক ভুল ইনফৰ্মেশ্যন দিব পাৰে। আপুনি ঠিকেই কৈছে, প্ৰথমতে ময়ো তেনেকৈয়ে ভাবিছিলোঁ আৰু মই উপযুক্ত প্ৰমাণ বিচাৰিলোঁ, কিন্তু ভুক্তভোগীয়ে নিজে কৈছে যে তেখেতে এখেতক চিনি পায়। মইতো তাইক প্ৰথম দিনা দেখিয়ে ভাবিছিলোঁ এজনী অভদ্ৰ ছোৱালী। এতিয়া তুমি মোৰ লগত এটা সম্পৰ্ক গঢ়ি তুলিব খোজাটো তাই ভাল পোৱা নাই বাবে এনেকুৱা অভদ্ৰামী কৰিবলৈ সাহস কৰিছে। মোৰ পাৰ্সনেল মেটাৰত মাত মাতিবলৈ তাই কোন? তই জাননে সি কি কৈছে, কিমান লেতেৰা কথা কৈছিল তই জান? অ' তাৰমানে তই তোৰ বায়েৰক অসভ্যালি কৰা হয়, ভালে পালিহেঁতেন। পৃথিৱীত আৰু বেলেগ ছোৱালী নাই বেয়া ব্যৱহাৰ কৰিবলৈ, তোকহে পালে। কথা কৈ নক, অন্তত তোক মই আৰু একো কথা নকওঁ, মনে মনে থাক। মা, মই এটা কথা কওঁ, তোমালোকে মোৰ বিয়াৰ কাৰণে চিন্তা কৰিব নালাগে। কি? তোমালোকে মোৰ বিয়াৰ কাৰণে যিখিনি গোটাইছা সেইখিনি মোক দি দিলে হৈ গ'ল। তই কি কৈছ এইবোৰ? তোমালোকৰ যিটো বাজেট সেইখিনি মোৰ একাউণ্টত জমা দি দিলে হৈ গ'ল। আহ, মই সঁচাকৈয়ে একো বুজি পোৱা নাই, তই বিয়াখন কি বজাৰত কিনা বস্তু বুলি ভাবিছ নেকি? তুমি বুজিব নালাগে আৰু তোমালোকে বুজিবও নোৱাৰিবা। মই আজিয়ে এটা ডিচিশ্যন ল'ম। মা, এ ক'লে যে নাজানো, আজিকালি মই একো ধৰিব নোৱাৰা হৈছো। এই যে কথাবিলাক ইমান আকৰ গুচকে ধৰে মই বুজি নাপাওঁ। সকলোৱে কেৱল নিজৰ কথা চিন্তা কৰে। হমা, মই আধলি ওচৰৰ পৰা আহোঁগে, তাক কথাবিলাক অলপ বুজাই দিওঁ, সিহঁতো ভালকে বুজি পোৱা নাই। তাক বুজাই জানো কিবা লাভ হ'ব? কালি তাক ফোন কৰিছিলোঁ। কি? চেষ্টা এটা কৰি চাওঁচোন, তুমি চিন্তা কৰি নাথাকিবা, মই গৈ থাকোঁ, আহোঁতে হস্পিটেলত সোমাই আহিম। কি হ'ল, আপুনি মোৰ কথাখিনি শুনি একো নক'লে যে? বৰুৱাদা, মইনো কি ক'ম, আপোনাৰ চিন্তাক মই শ্ৰদ্ধা কৰোঁ, কিন্তু আপোনাৰ দৰে সাহস মোৰ নাই। এই আপুনি মোক সাহস দিছে নে ভয় খুৱাইছে? আপোনাক ভয় খোৱাৰ সাহসো মোৰ নাই, কিন্তু এইটো সঁচা যে কথাটোত মই ভয় খাইছোঁ। এতিয়া আপুনি মোক কওক, এয়া সিহঁতৰ নিকৃষ্টতম কাম হয়নে নহয়? মই আপোনাক কোনো পৰামৰ্শ দিবলৈ নাযাওঁ, কিন্তু এটা কথা ঠিক যে সিহঁতে ইচ্ছা কৰিলে আপোনাক ইয়াতকৈ নিকৃষ্ট কাম কৰিব পাৰে। আপুনি কি কৈছে, আপোনাৰ ছোৱালীক বোলে বেয়া ব্যৱহাৰ কৰিছে, আপোনাৰ ছোৱালীৰ ভাগ্য ভাল, অথবা আপোনাক ইহঁতে এটা চান্স দিছে, নহ'লে কোনোবা দিনা আপোনাৰ ছোৱালী ইয়াতকৈ বেয়া খবৰ পাবলগীয়া হ'ব পাৰে। তাৰমানে কি, ইমানতে মই তেওঁলোকৰ ওচৰত আঁঠুৱাটো ভাল হ'ব? আপুনি সিহঁতৰ ওচৰত সৰু হৈ দেখুৱাবলগীয়া একো কথা নাই নহয়। তেনেহ'লে আপুনিয়ে মোক পৰামৰ্শটো দিয়ক। কোৱাচোন, এনেকৈ হঠাৎ কিয় আহিব লগা হ'ল? মই তোমাক লগ কৰিবলৈ আহিব নোৱাৰোঁ নেকি? মই তোমাৰ হ'বলগীয়া পত্নী। তুমি মোক লগ কৰিবলৈ অহাটো ডাঙৰ কথা নহয়, কিন্তু নিশ্চয় কিবা প্ৰব্লেম হৈছে আৰু সেই কথাটো মই জানো জানিব নোৱাৰোঁ। মোক এটা কথা কোৱাচোন, তুমি প্ৰকৃততে মোক ভাল পোৱা নে? সেই কথাটো আজি আকৌ কিয় প্ৰমাণ কৰিব লগা হ'ল? কাৰণ আছে প্ৰকাশ, তুমি জানাই মই তোমাক কিমান ভাল পাওঁ, মই তোমাক কোনো কাৰণতে হেৰুৱাব নোখোজো। মইনো তোমাক ক'ত হেৰাই যাব দিছো? তুমি দিয়া নাই, কিন্তু আমাৰ ঘৰখনৰ মানুহে মোৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে। তোমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ? প্ৰীতি, তুমি কিছুমান অযথা কথা চিন্তা কৰি আছা, কোনে তোমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিব আৰু কিয়? কোনেতো তুমিও জানা,
মাত্র মানি লব নোখোজা। তার কারণ কি মই ভালদরে জানো। চোয়া চোয়া প্রীতি, তোমাক মই এটা কথা কও, তুমি যদি মনত অনবরতে এটা সন্দেহ লৈ থাকা, ই আমার সম্পর্কটোর বাবে বেয়া নহব না? আমার সম্পর্কটো মই কেতিয়াও বেয়া হব নিদো, বিশ্বাস করা প্রকাশ, মই বিরাট অশান্তিত আছো। তোমার হয়েছে কি? আমার ঘরখনত মই উশাহ লব নোৱাৰা হৈছো। সিদিনা দেবানন্দ কাকতির পুতেক রাজ কাকতিক তাই বাটত ধরে মারপিট করেছে, দেউতাই পুলিশ কেস দিছে। আমারে খুড়া অন্য বরতে মদ খাই মাতাল হয়ে থাকে, তেও রাজর হইতে কাজিয়া করে নিজে মার খাই হসপিটালত আছে কই। সকলবুর তাই ইচ্ছা করিয়ে করেছে দাদার উপর প্রতিশোধ লবলে। তোমার ঘরখনে যাতে আমার ঘরখনের লগত সম্পর্ক নকরে তার কারণে আমার ঘরখনক বদনাম করিব খুজিছে। মোর ভয় লাগিছে প্রকাশ, ভয় লাগিছে। মই আর সেইখন ঘর কেতিয়াও থাকিব নোৱাৰো। প্লিজ তুমি কিবা এটা করা। প্লিজ প্লিজ প্রীতি, ট্রাই টু আন্ডারস্ট্যান্ড, তোমার আর মোর বিয়া ঠিক হয়েছে, আমার ঘরখনের কথা আছে, মা হতে কি কব? সেই বাবে তো কইছো মই তোমাকে এই থাকিব নোৱাৰো। মই তোমাক খুব ভাল পাও, বহুত ভাল পাও, তোমার অবিহনে মই থাকিব নোৱাৰো। হেই, আৰু মাত্র কেইটামান দিনহে বাকি আছে। ঠিক আছে, তুমি মোৰ কথা নাৰাখা ন? নালাগে, মাত্র মোক আৰু কোনেও কোনোদিনে নাপাব, কৈ থলো। প্রীতি প্রীতি, আপোনাক পরামর্শ দিয়ার দুঃসাহস মই নকৰো, কিন্তু আপোনাৰ সমস্যাবোৰ মই উপলব্ধি কৰিব পাৰিছো। আপোনাৰ ঠাইত মই হোৱা হলে কেতিয়াবাই উমলি পৰিলোহেঁতেন। আপুনি সৎ সাহস থকা মানুহ কাৰণেহে ইমানখিনি সহ্য কৰিব পাৰিছে। ইমান দিনে দেখিছোঁ আপোনাক, এতিয়াতো আপুনি মোৰ মিতিৰ হ'ল। আপোনাৰ এই দুৰৱস্থা মই সহ্য কৰি থাকিব নোৱাৰিম বৰুৱাদা। আপোনাৰ মোৰ প্ৰতি থকা আস্থা আৰু আন্তৰিকতা দেখি মই ভাল পাইছোঁ। প্লিজ বৰুৱাদা, আপুনি আৰু যুঁজি নাথাকিব, কেইদিনমানৰ পাছত আপুনি ৰিটায়াৰ হ'ব। তাৰ আগতে আপোনাৰ ঘৰখন ভাঙি ছিঙি চুৰমা হৈ যোৱাটো এজন কলিগ হিচাপে মই চাই থাকিব নোৱাৰোঁ। বৰুৱাদা প্লিজ, আপুনি কেছটো উঠাই লওক, সিহঁতৰ লগত আপুনি একো কথা পাতিব নালাগে। আপোনাৰ হৈ মই নালাগে, আপুনি মোৰ হৈ তেওঁলোকৰ ওচৰত সৰু হ'ব নালাগে। নহয় বৰুৱাদা, আপুনি এবাৰ আপোনাৰ ঘৰখন আপোনাৰ ল'ৰা ছোৱালীকেইটাৰ কথা এবাৰ ভাবক। ৰাজখোৱা, আপোনাক নতুনকৈ ক'বলগীয়া মোৰ একো কথাই নাই, কিন্তু সকলোৱে এনে সময়ত কোৱাৰ দৰে আপোনাকো কথা এষাৰ কওঁ। আপুনি অতি কৌশলেৰে এজন বয়োজ্যেষ্ঠ চৰকাৰী কৰ্মচাৰীৰ আগত শকত ধনৰ টোপলা দলিয়াইছে। অভাৱত থাকিলোঁ বুলি বিক্ৰী নহওঁ দিয়ক, আপোনাৰ সহায়ৰ বাবে অশেষ ধন্যবাদ। বৰুৱাদা, আপুনি এটা অতি বেয়া পৰিস্থিতিলৈ গৈ আছে, যুঁজিবতো লাগিবই, আপুনি সৰ্বশ্ৰান্ত হ'ব। আপুনি মোৰ আত্মসন্মানত আঘাত কৰিছে। আপুনি এনে এটা বেয়া পৰিস্থিতিলৈ নিজক লৈ গৈছে যেতিয়া, মই আৰু একো নকওঁ। মাত্ৰ শুনক, মোৰ ভাগিনে আপোনাৰ ছোৱালীক কেতিয়াও বিয়া নাপাতে। ৰাজখোৱা, আচলতে দুৰ্বল হ'ব লাগিছিল মই, ঘৰত গৈ আইনাখন এবাৰ চাবগৈ, নিজকে দুৰ্বল যেন দেখিব। মই অকণমান হস্পিটেলৰ পৰা আহোঁ। খুৰাকটো মাৰিছে সেইকাৰণে এতিয়া তয়ো নিজৰ প্ৰাণৰ ভিক্ষা খুজিছ, মই সকলো শুনিছোঁ। কেছটো যদি তহঁতি উঠাই নল, ভুগিবলৈ সাজু হৈ থাক। কি? আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড, চকী অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড। বস, আসল কথাটো ক। চা, তোৰ পৰা কিবা বিচাৰিবলৈ মই তোক ইয়ালৈ মাতি অনা নাই, আৰু মোৰ কাৰণে তই একো কৰিব নালাগে। মারপিট কিয় কৰিছিলি কম, কিন্তু তাৰ আগতে তই দুটামান কথা শুনি ল'ব লাগিব। তই জাননে দেউতা কিমান সৎ মানুহ, দেউতাই যে তোৰ উন্নতি নিবিচাৰে সেইটো কেতিয়াও হ'ব নোৱাৰে। দেউতাই তোক নিজেই চাকৰিৰ কথা কৈছিল, কিন্তু তই যিজন মানুহৰ ওচৰত কাম কৰিবলৈ গৈছ সেইজন কেনেকুৱা মানুহ সবেই জানে।
তোক হাতৰ মুঠিত ৰাখি দেউতাৰ ওপৰত প্ৰতিশোধ ল'ব বিচাৰিছে। আৰু ৰশ্মি বোলা ছোৱালীজনীৰ কথা মই বেয়াকৈ ক'বলৈ যোৱা নাই। তাই হয়তো সৰুৰে পৰা যি লাগে তাকে পোৱা এটা পৰিৱেশত ডাঙৰ হৈছে, আৰু সেইকাৰণে মই ক্ষমা খোজাৰ পাছতো তাই আজিলৈকে মোক ভাল ব্যৱহাৰ কৰি পোৱা নাই। মই তোৰ ইয়াত লেকচাৰ শুনিবলৈ অহা নাই জানো, কিন্তু সিহঁত কিমান পৰ্যায়লৈ নামিব পাৰে তাকে বুজাবলৈহে তোক ইয়ালৈ মাতি আনিছো। খুৰাকটো মাৰিছে সেইকাৰণে এতিয়া তয়ো নিজৰ প্ৰাণৰ ভিক্ষা খুজিছ, মই সকলো শুনিছো। কেছটো যদি তহঁতি উঠাই নল ভুগিবলৈ সাজু হৈ থাক। কি তোৰ লাজ লগা নাই? সেই অসভ্যটোৱে তোৰ বাইৰৰ লগত বেজ্জতি কৰিছিল, তাৰ অসভ্যালিৰ কাৰণে খুৰা আৰু মই তাৰ লগত মাৰপিট কৰিব লগা হৈছিল। কি আছে, কি কলি তই? তোক প্ৰমাণ দিবলৈ মই তাক মোৰ গাত হাত দিবলৈ বাক কচম, তাৰ মানে মই বেজ্জত হ'বলৈ বাট চাব লাগিছিল। ঐ তোৰ গাত তেজ আছে নাই নে মগজু তোৰ লগতে সেয়াও বিক্ৰী কৰি চুপ, আৰু এটাও কথা নকবি তই। এতিয়াৰ পৰা তহঁতৰ যিকোনো সমস্যাৰ কাৰণে কিন্তু মই দায়ী নহয়, মনত ৰাখিবি। এতিয়াও সময় আছে, যদি নিজৰ ভালটো বিচাৰিছ কেছটো উঠাই ল, নহ'লে তহঁতৰ লগত আৰু কি হয় তহঁতি চাই থাক। যা যা, নিজৰ মগজুটো বিক্ৰী কৰিছ তো। এই পুলিচ অফিচাৰটোৱে জোখতকৈ অলপ বেছি কৰি আছে। দরকার হলে যে তারও ইয়ার পর ট্রান্সফার হব পারে সেই কথাটা তাক বুঝাই দিবা। হাতলে আহিব কিন্তু মুখখন অলপ বেশিকে মেলিছে। মোটো এনেকুয়া লাগিছে যেন এই বুয়াটুকে উঠাই লৈ আহো নেকি। মূর্খর দরে কথা নকবি, তেনেকুয়া করলে দীপনে আমার বিরোধিতা করব পারে আর তেতিয়া আমার প্রবলেম হব। মই তো বিচাৰিছো বুড়াৰ পৰা সকলো কাঢ়ি আনি বুড়াক একেবাৰে অকলশৰীয়া কৰি পেলাম। ৰাজখোৱাৰ ভাগিনীয়েকে যদি বিয়াখন নাপাতো বুলি কয় বুঢ়াই কিন্তু ভাল ঠেকেচা এটা পাব। আজিকালিৰ ছোৱালী শুনিছো একাডেমিক কেৰিয়াৰো বোলে ভাল, গতিকে বিয়াখন ভাঙিলেও ছোৱালীজনীয়ে বৰ বেছি এটা পাত্তা নিদিব যেন লাগিছে। তাইক একেবাৰে বদনামী কৰি এৰি দিব লাগে। ৰাজখোৱাৰ আমাৰ লগত ভাল যদিও ভাগিনীয়েকে কাৰো কথা নুশুনিবও পাৰে। এতিয়াবা কাম কৰোঁতে অলপ ভাবি চিন্তি কৰিবি যাতে মিডিয়ালৈ একো বেয়াকৈ মেছেজ নাযায়। তাতকৈ ইহঁতৰ দ্বাৰাই বুঢ়াক প্ৰেচাৰ এটা দিব লাগিব। ই দীপনে বাপেককো মেনেজ কৰিব নোৱাৰে নেকি? পৰা হ'লে সি ঘৰ এৰি নাহিলেতেন নহয়। আহিছে বাবা, বহিছে। তোমাক এটা কথা কওঁ। অঁ কওকচোন। তোমাৰ দেউতাৰাই যিটো কেছ দিছে তাৰ বাবে আমি সকলো অস্বস্তিত পৰিছোঁ। এইভাৱেই নহয় যে আমি সাংঘাতিক ভয় খাইছোঁ, বৰং এইবাবেহে যে তেওঁ তোমাৰ দেউতা। আচলতে কথাটোৰ বাবে ময়ো আপোনালোকৰ আগত ভীষণ লাজ পাইছোঁ। কিন্তু এতিয়াতো আৰু এনেকৈ বহি থাকিলে নহ'ব, কিবা এটা ব্যৱস্থা কৰিব লাগিব। মই যিমানখিনিলৈকে পাৰোঁ চেষ্টা কৰি আছোঁ, মানে আজি ভাগ লগ পাই কেছটো উঠাই ল'বলৈ কৈছোঁ। তোমাৰ সেই বাইৰৰ কাৰণে কেছটো হ'বলৈ পালে তাই মোক বেয়া ব্যৱহাৰ কৰে। মই বুজিছোঁ। তোমাৰ বাইৰা নোহোৱা হ'লে তুমি ভাবা নেকি আমি এতিয়ালৈকে এনেকে বাৰু বাদ দিছোঁ এইবোৰ কথা। মই মাত্ৰ তোমাক ক'ব খুজিছোঁ যে যিকোনো প্ৰকাৰে সিহঁতক তুমি কেছটো উঠাই ল'বলৈ বাধ্য কৰিবা, নহ'লে পাছত আমাক বেয়া পাই লাভ নহ'ব। মানে যিমানখিনিলৈকে পাৰোঁ মই চেষ্টা কৰি আছোঁ। মই আপোনালোকক কথা দিছোঁ, হয় সিহঁতে কেছটো উঠাই ল'ব আৰু নহ'লে আপোনালোকে যিয়ে সিদ্ধান্ত নলওক কিয় মই আপোনালোকৰ লগত আছোঁ। আপুনি আপোনাৰ ভাগিনক কৈ দিয়ক আৰু সকলোবোৰ কাম মই কোৱাৰ দৰে কৰক। আপুনি নিশ্চিন্ত থাকক, কিন্তু মোৰ এই ভাগিনটোক লৈহে মই নিশ্চিন্ত হ'ব পৰা নাই। আপোনাৰ ভাগিন, আপোনাৰ কথাটো শুনিবই। Thank you.
শুনচোন, তয়ো বৰ বেছিকৈ ঘূৰা পকা কৰি নফুৰিবি। তুমি মোৰ কথা ইমান চিন্তা কৰিব নালাগে দেউতা। তোমাক কোনোবাই কিবা ক'লে হ'বলা বেলেগেনো আৰু কি ক'ব লাগিছে? সত্যত থাকিলে কিমান বিপদ, মোক নেদেখিলে মানুহে নাজানিবই। বিশ্বাস কৰা দেউতা, মই সেইদিনা গুণ্ডাগিৰি কৰিম বুলি কাজিয়া কৰা নাছিলো নহয়। সেই অসভ্য লম্পত্তে ইমান লেতেৰা কথা কৈছিল। জানো, সিহঁতে এইবোৰ ইচ্ছা কৰি কৰিছে যাতে মই ভয় খাই সিহঁতৰ ফাইলটো পাছ কৰি দিওঁ। সেইদিনা চিফ ইঞ্জিনিয়াৰ মোক মাতি নিছিল, এক প্ৰকাৰে মোক গালিয়ে দিছিল ফাইলটো পেলাই থোৱাৰ বাবে। ময়ো স্পষ্টকৈ কৈ দিছোঁ, আৰু সেই ফাইলটোৰ এটা ফটোকপি মোৰ হাততো আছে। কোনোবা হায়াৰ অথৰিটিও আহি সেই ফাইলটো চাই মোক যদি কয় যে তাত কোনো গণ্ডগোল নাই, ৰিজাইন দিম বুলি কৈ দিছোঁ। মুখেৰে একো মাতিব পৰা নাই, ইহঁত চব চোৰ আৰু দগা পাছৰ দল। অচিজন ভাল, আকাশদাৰ ভাল বন্ধু, কিবা সহায় লাগিলে সহায় কৰিব পাৰিম বুলি কৈছে। কাৰো ওপৰত দেখোন বিশ্বাসেই কৰিব নোৱাৰি। মই আধলিক লগ পাইছিলো, মানে তাক বুজাবলৈ চেষ্টা কৰিছিলো যে দৰকাৰ নাই, তাৰ সিমানকণ মগজ থকা হ'লে এনেকৈ সি ঘৰ আহি যাবলগীয়া নহয়। নহয় দেউতা, সিহঁতে তাক আমাৰ বিষয়ে বেয়াকৈ লগাব, সঁচাটোতো তাক নকয়। সিহঁতে যি কয় তাকে বিশ্বাস কৰিব, লোভে তাক অন্ধ কৰি ৰাখিছে। প্ৰকৃত সত্য সি কেতিয়াও দেখা নাপায়। সি মোৰ ল'ৰাৰ নামত এটা কলংক, সি মোকো কেছটো উঠাই ল'ব কৈছে। নহ'লে বোলে কি কৰিব, কি ক'ব, বাপেকটো ৰাস্তাত ধৰি মাৰপিট কৰিব নে বায়েকক বিচাৰ? হ'ব দেউতা, এনেই ইমান উত্তেজিত নহ'বাচোন, এইবিলাক ফালতু কথা আৰু নাপাতোৱেই মনে মনে। বুজিছোঁ, মই আপোনাৰ সকলো কথাই বুজিছোঁ। মই বৰুৱাদাক এক প্ৰকাৰ কৈ দিছোঁ যে মই এই বিয়া কেঞ্চেল কৰিম। বৰুৱাই কি কৈছে? মোৰ কথা গুৰুত্বই নিদিলে। এই বুঢ়াটোক এটা ভাল শিক্ষা দিব লাগিব। তাৰ মুখেৰে মই আদৰ্শবাদ সত্যবাদী তাৰ ফেন উলিয়াই দিম, সি মোক চিনি পোৱা নাই। যত চব গণ্ডগোল হৈছে এই বুঢ়াটোৰ কাৰণেই, ৰাজা হৰিচন্দ্ৰ দেখাই। আপুনি আপোনাৰ ভাগিনক কৈ দিয়ক আৰু সকলোবোৰ কাম মই কোৱাৰ দৰে কৰক। আপুনি নিশ্চিন্ত থাকক, কিন্তু মোৰ এই ভাগিনটোক লৈহে মই নিশ্চিন্ত হ'ব পৰা নাই। আপোনাৰ ভাগিন, আপোনাৰ কথাটো শুনিবই। আপুনি কথাটো বুজা নাই, সিহঁতৰ মাজত প্ৰেম হৈ আছে, আৰু প্ৰেমৰ কথাটো আপুনি জানেই। ৰাতিপুৱাৰ পৰা তালৈ ফোন কৰি আছোঁ, ফোনটো চুইচ অফ পাই আছোঁ। ট্ৰাই কৰক, এই বুঢ়াটোক এটা ভাল শিক্ষা নিদিয়ালৈকে মই শান্তি নাপাম। ৰ'ব, পাইছোঁ। অ মামা, তোক কিমান ফোন কৰিছোঁ, চুইচ অফ কিয়? মই এটা বেলেগ কামত আছোঁ, সেইকাৰণে ফোনটো অফ হৈ আছিল। তোৰ লগত ডাঙৰ কথা এটা পাতিবলগীয়া আছে, তোৰ বিয়াৰ প্ৰসংগত। তই ঘৰতে আছনে? মই গৈ আছোঁ। নাই, মই ঘৰত নাই, অকণমান বাহিৰত আছোঁ। ইমিডিয়েট আহ, মই ঘৰলৈকে গৈ আছোঁ। তুমি আহাচোন, তুমি ফোন নকৰা হ'লে মই তোমাক ফোন কৰিলোঁহেঁতেন। কিয়, বিশেষ কিবা? মোৰ বিয়াৰ প্ৰসংগ। ঠিক আছে, মই গৈ আছোঁ। আপোনাক লগ পাই ভাল লাগিল। নহয় মানে মই ভাবিছোঁ হাতখন লেতেৰা নহয়তো। কি? মই মোৰ বিয়াখনৰ কথা ক'ব খুজিছোঁ। মই সেইকাৰণেই তোক লয়ালৈকৈ মাতি আনিছোঁ, তোৰ বিয়াৰ প্ৰসংগত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব লাগে। মই অলৰেডি এটা সিদ্ধান্ত লৈ পেলালোঁ। তই তাৰমানে কথাবোৰ দেখি শুনি
অনুভৱ কৰিব পাৰিছ? মুঠতে খাটাং, তোৰ কাৰণে ছোৱালীৰ আকাল হোৱা নাই। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, চকি অর নাথিং, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে ও মাই গড।